আৰু অবহেষত বিজেপি নেতাৰ গুণ্ডাগিৰি সন্দৰ্ভত আৰক্ষীৰ তদন্ত আৰম্ভ সত্যেন্দ্ৰনাথ ভট্টাচাৰ্যৰ বিৰুদ্ধে আৰম্ভ হৈছে তদন্ত বৈশিষ্ট্য আৰক্ষীয়ে সংগ্ৰহ কৰিছে চিচিটিভি ভিজুৱেল আৰক্ষীয়ে গ্ৰহণ কৰিছে মাছ বেপাৰীৰ জবানবন্দী জনপ্ৰতিনিধিৰ এই কাণ্ডক লৈ সৰ্বত্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল বৈশিষ্ট্যৰ 44 নম্বৰ ৱাৰ্ডৰ কাউঞ্চিলৰৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছিল আৰু পোনপটীয়াকৈ চিচিটিভি কেমেৰাত সেই দৃশ্যবোৰ বন্দীও হৈ গৈছিল ইয়াত দেখুৱাইছো সেই দৃশ্যবোৰ এজন কাউঞ্চিলৰৰ এনেধৰণৰ আচৰণ মাছ বেপাৰীৰ সৈতে মাত্ৰ 10 টকাৰ বাবে কাজিয়া আৰু কাজিয়াৰ পৰিণতিত স্কুটিৰ পৰা উঠি গৈ তেওঁ মাছ বেপাৰীৰ গোটেই সামগ্ৰীবোৰ লণ্ডভণ্ড কৰিলে গুৰিয়াই বা দাবী ধমকি দি তাত এক প্ৰকাৰ গুণ্ডাগিৰি চলালে এইগৰাকী কাউঞ্চিলৰে অৱশেষত বিজেপি নেতাৰ এই গুণ্ডাগিৰি সন্দৰ্ভত আৰক্ষীৰ তদন্ত আৰম্ভ হৈছে সত্যেন্দ্ৰনাথ ভট্টাচাৰ্য নামৰ এই কাউঞ্চিলৰগৰাকীৰ বিৰুদ্ধে আৰম্ভ হৈছে তদন্ত বৈশিষ্ট্য আৰক্ষীয়ে সংগ্ৰহ কৰিছে চিচিটিভি ভিজুৱেল আৰক্ষীয়ে গ্ৰহণ কৰিছে মাছ বেপাৰীৰ জবানবন্দী জনপ্ৰতিনিধিৰ এই কাণ্ডক লৈ সৰ্বত্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে গুৱাহাটী মহানগৰীত বিজেপি নেতাৰ এই গুণ্ডাগিৰিৰ ছবিবোৰ সন্মুখলৈ আহিছিল আজি দুপৰীয়াৰ ভাগত মাছ বেপাৰীৰ মাছ দলিয়ালে জি এম চিৰ এগৰাকী কাউঞ্চিলাৰে বিক্ৰীৰ বাবে অনা মাছ ৰেহাই মূল্যত বিচাৰিছিল পাৰিষদজনে কিন্তু দাম কমাই নোলোৱাৰ বাবেই সত্যেন্দ্ৰনাথ ভট্টাচাৰ্য নামৰ এইগৰাকী পাৰিষদৰ এই কুকাণ্ড চি চি টিভিত বন্দী হ'ল বিজেপি নেতাগৰাকীৰ এই কৰ্মকাণ্ড বৈশিষ্ট্যৰ 44 নম্বৰ ৱাৰ্ডৰ কাউঞ্চিলাৰ সত্যেন্দ্ৰনাথ ভট্টাচাৰ্য আৰু ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে কিলো 200 গ্ৰাম বিকেট মাছটো মই কাটি দিছোঁ 200 টকাকৈ দাম মিলে তে এজনক আমি 600 গ্ৰাম দিছোঁ আৰু তাৰ মাছখিনি আধা কিলো হৈছে তাৰ 450 গ্ৰাম ধৰি দিব লাগে মই কৈছোঁ যে মোৰ লছ হ'ব আপুনি মোক 10 টকা কম নিদিব এইখিনি কথা কোৱাতে মানে সি মোৰ মাছ চাছ দলে দিছে দা দলে দিছে ডাকা পাল্লা দলে দিছে এতিয়া ৰেড জ'নত বিজেপিৰ বহু বাঘা বাঘা নেতা সদস্য ভৰ্তিৰ টাৰ্গেট পূৰণত ব্যৰ্থ ৰাজ্যিক বিজেপিৰ বহু শীৰ্ষ নেতা কুটিৰ ঘৰত বিজেপিৰ সদস্য ভৰ্তিৰ লক্ষ্য লৈ নিৰ্ধাৰিত টাৰ্গেটত উপনীত হ'ব পৰা নাই ৰাজ্যিক বিজেপি যাৰ বাবে ৰেড জ'নত সোমাই পৰিছে বহুকেইগৰাকী নেতা উল্লেখযোগ্য যে সদস্যতা অভিযানত গ্ৰীণ য়েল্ল' আৰু ৰেড জ'নত ভাগ কৰা হৈছিল মন্ত্ৰী বিধায়কক ন্যূনতম 30,000 সদস্যৰ যোগদান কৰাব নোৱাৰিলে ৰেড জ'নত পৰিব বিজেপিৰ মন্ত্ৰী বিধায়ক News18ৰ হাতত আহি পৰা তথ্যমতে ৰেড জ'নত সোমাই পৰিছে মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী নিউ গুৱাহাটীৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস বজালী আৰু বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰ হাজোৰ বিধায়িকা সুমন হৰিপ্ৰিয়া বিজনীৰ বিধায়ক অজয় কুমাৰ ৰয় জোনাৰ বিধায়ক ভুৱন পেগু আৰু যোৰহাটৰ বিধায়ক হিতেন্দ্ৰনাথ গোস্বামী সংখ্যালঘু অধ্যুষিত অঞ্চলসমূহত বিজেপিয়ে বিচাৰি পোৱা নাই সদস্য আনহাতে উজনিৰ শিৱসাগৰ যোৰহাটতো নাই বিশেষ সঁহাৰি মিত্ৰজোঁটৰ মন্ত্ৰী বিধায়ক থকা সমষ্টিসমূহ বিশেষকৈ বোকাখাত কলিয়াবৰতো একে অৱস্থা ইয়াৰ বিপৰীতে সৰ্বাধিক সদস্য ভৰ্তি কৰা টপ 4 মন্ত্ৰীৰ এক্সক্লুচিভ তথ্যও আহি পৰিছে News18ৰ হাতত য'ত শীৰ্ষত আছে মুখ্যমন্ত্ৰী লগত আছে মন্ত্ৰী পীযুষ হাজৰিকা জয়ন্ত মল্ল বৰুৱা আৰু কৌশিক ৰায় 50-60 হাজাৰৰো অধিক সদস্য ভৰ্তিৰে পূৰ্বৰ অভিলেখ ভংগ কৰিছে তেওঁলোকে উল্লেখযোগ্য যে 25 ছেপ্টেম্বৰলৈ চলিব বিজেপিৰ এই সদস্য ভৰ্তি অভিযান এইবাৰ নাজিৰাত ৰঙাঘৰৰ আলহী হ'ল ONGCৰ কৰ্মচাৰী নাবালিকাৰ অশ্লীল ভিডিঅ' ভাইৰেল কৰি পৰিল জালত পৰীক্ষিত ৰাইডঙীয়াৰ বিৰুদ্ধে ভিডিঅ' ভাইৰেলৰ অভিযোগ দুটি সন্তানৰ পিতৃ পৰীক্ষিত ৰাইডঙীয়া শিমলুগুৰিৰ এগৰাকী নাবালিকাৰে লিপ্ত হৈছিল অপকৰ্মত অপকৰ্মৰ ভিডিঅ' ভাইৰেল কৰে অভিযুক্ত পৰীক্ষিতে ভুক্তভোগী পৰিয়ালৰ এজাহাৰৰ ভিত্তিতেই গ্ৰেপ্তাৰ কৰা হৈছে পৰীক্ষিতক পক্সো আইনৰ অধীনত জেললৈ প্ৰেৰণ কৰা হয় লোকজনক ভিডিঅ' ভাইৰেলৰ সন্দেহত দুজন নাবালককো আটক কৰিছে আৰক্ষীয়ে আৰু এইখিনিতে সময় চমু বাণিজ্যিক বিৰতিৰ আৰে ভাই এনেই নাম্বাৰ ওৱান কণ্ট্ৰেক্টৰ হৈছো নেকি পুনৰ স্বাগতম ৰাজ্যজুৰি অৰুণোদয় আঁচনি 3.0 শুভাৰম্ভণি লোকসেৱা ভৱনত অৰুণোদয় 3.0 শুভাৰম্ভণি কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 32.7 লাখ নতুন হিতাধিকাৰী লাভ কৰিব অৰুণোদয়ৰ সুবিধা ৰেচন কাৰ্ড থকা হিতাধিকাৰীয়েহে লাভ কৰিব অৰুণোদয়ৰ সুবিধা নতুন বছৰৰ পৰা হিতাধিকাৰীয়ে একাউণ্টত লাভ কৰিব অৰুণোদয়ৰ ধন অৰুণোদয় 3.0 আঁচনি ৰূপায়ণৰ শুভাৰম্ভ আনুষ্ঠানিকভাৱে কৰিবলৈ অনুৰোধ জনাইছো
ৰাজ্যৰ লাখ লাখ দৰিদ্ৰলৈ আহাৰ সঞ্চাৰ কৰি আৰম্ভ অৰুণোদয় 3.2। নতুন বছৰৰ পৰা হিতাধিকাৰীয়ে একাউণ্টত লাভ কৰিব ধন। প্ৰতিমাহে 1250 টকাকৈ লাভ কৰিব 37,20,000 হিতাধিকাৰীয়ে। 37,20,000 লোকক অৰুণোদয় আঁচনি প্ৰদানৰ বাবদ ৰাজ্য চৰকাৰৰ ৰাজকোষৰ পৰা ব্যয় হ'ব 5,600 কোটি টকা। ৮৩০ টকাৰ অৰুণোদয় প্ৰথমে 1,000 টকা হ'ল, দ্বিতীয়তে 1,250 টকালৈ ই বৃদ্ধি পালে। আজি অৰুণোদয় 3ৰ জৰিয়তে আমি 1,60,000 পৰিয়ালক অৰুণোদয় আঁচনিৰ সুবিধা নতুনকৈ দিয়াৰ ব্যৱস্থা কৰিম। ৰাজ্যৰ দুখীয়া আৰ্তজনৰ মুখত হাঁহি বিৰিঙাবলৈ বৃহস্পতিবাৰে দিছপুৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে শুভাৰম্ভণি কৰিলে চৰকাৰৰ অভিলাষী আঁচনি অৰুণোদয় 3.2। সমান্তৰালকৈ মুখ্যমন্ত্ৰীয়ে শুভাৰম্ভ কৰে 1,200,000 ৰেচন কাৰ্ড বিতৰণৰো। ইয়াৰে অৰুণোদয় 3.0ত নতুনকৈ অন্তৰ্ভুক্ত হ'ব 1,60,000 হিতাধিকাৰী। নতুনকৈ অন্তৰ্ভুক্ত হ'বলগীয়া হিতাধিকাৰীৰ তালিকাত থাকিব বিধৱা, অবিবাহিতা, বিবাহ বিচ্ছেদিত অথবা আশ্ৰয়হীন মহিলা। একেদৰে থাকিব ভিক্ষাৰী, দিব্যাংগ তথা তৃতীয় লিংগৰ লোক। প্ৰথম অগ্ৰাধিকাৰ পাবলগীয়া এইসকল লোকৰ উপৰি বছৰি 2,00,000 টকাৰ তলৰ উপাৰ্জন কৰা পৰিয়ালৰ মহিলাই লাভ কৰিব অৰুণোদয় 3.0ৰ সুবিধা। যি পৰিয়ালত বিধৱা মহিলা আছে, 45 বছৰৰ ওপৰৰ অবিবাহিতা ছোৱালী আছে, বিবাহ বিচ্ছেদ হোৱা মহিলা আছে, কাৰোবাৰ ঘৰত যদি তৃতীয় লিংগৰ ব্যক্তি আছে, দিব্যাংগ ব্যক্তি থকা পৰিয়ালক আমি অৰুণোদয় দিব লাগে। অৱশ্যে অৰুণোদয়ৰ সুবিধা পাবলৈ আবেদনকাৰীৰ হাতত থাকিব লাগিব ৰেচন কাৰ্ড। ৰেচন কাৰ্ড থকা লোকেহে লাভ কৰিব অৰুণোদয় 3.0ৰ সুবিধা। আমি এইবাৰ অৰুণোদয় 3.0 আঁচনিটো ৰেচন কাৰ্ডৰ লগত আমি জড়িত কৰিব খুজিছো। অৰ্থাৎ ৰেচন কাৰ্ডৰ নম্বৰ থাকিলেহে অৰুণোদয় পাব। অৰুণোদয় 3.0ৰ হিতাধিকাৰী হ'বলৈ পূৰ্বে লাভ কৰি থকা 1.0 তথা অৰুণোদয় 2.0ৰ হিতাধিকাৰীয়েও কৰিব লাগিব আবেদন। দিছপুৰত আঁচনিৰ শুভাৰম্ভ কৰি এই গুৰুত্বপূৰ্ণ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অৰুণোদয় 1 আৰু 2 জুনে হিতাধিকাৰী আছিল, তেওঁলোকেও অৰুণোদয় 3ৰ বাবে নতুনকৈ আবেদন কৰিব লাগিব। এতিয়া আমাৰ গোটেইখিনি যদি আমি হিচাপ কৰোঁ, পুৰণা আৰু নতুন, টোটেল 37,20,000 পৰিয়ালে অৰুণোদয় আঁচনি লাভ কৰিব। অৰুণোদয় 1 অথবা অৰুণোদয় 2.0ৰ হিতাধিকাৰীও অন্তৰ্ভুক্ত নহ'ব পাৰে অৰুণোদয় 3.0ত। যদিহে অৰুণোদয়ৰ হিতাধিকাৰীৰ পৰিয়ালত আছে চৰকাৰী চাকৰি, চাৰিচকীয়া বাহন অথবা 2,00,000 টকাৰ ওপৰত বছৰি আয়, তেনে হিতাধিকাৰী কৰ্তন হ'ব অৰুণোদয়ৰ 1,250 টকাৰ সুবিধা লাভৰ পৰা। মন্ত্ৰী, বিধায়ক, প্ৰাক্তন মন্ত্ৰী, প্ৰাক্তন বিধায়ক, এওঁলোকৰ পৰিয়ালে অৰুণোদয় নাপায়। পঞ্চায়তী ৰাজৰ বৰ্তমানৰ সদস্য, তেওঁলোকে নিজৰ নাম অৰুণোদয়ৰ পৰা বাদ দিব লাগিব। অংগনবাদী কৰ্মী, আশা ৱৰ্কাৰেও ঠিকাদাৰে অৰুণোদয় নাপাব। উল্লেখযোগ্য যে দেশৰ লোকসভা নিৰ্বাচনৰ সময়ত নতুনকৈ 10,00,000 অৰুণোদয় হিতাধিকাৰী সৃষ্টি কৰাৰ ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰা 100 দিনৰ ভিতৰত 10 নহয় 12,00,000 হিতাধিকাৰীলৈ এই সুবিধা প্ৰদান কৰা বুলি ঘোষণা মুখ্যমন্ত্ৰীজনৰ। আমি 1,60,000 পৰিয়ালক অৰুণোদয় আঁচনিৰ সুবিধা নতুনকৈ দিয়াৰ ব্যৱস্থা কৰিম। ইয়াৰ অৰ্থ কি হ'ব, যে কম আৰু বেছি পৰিমাণে প্ৰত্যেকটো সমষ্টিতে আৰু 10,000 হিতাধিকাৰীয়ে
অরুণোদয় আঁচনি পোৱা আৰম্ভ হ'ব। পিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় লগতে কয় এই আঁচনিয়ে এটা দুটা নহয় তিনিটা সেৱা একেলগ কৰিছে। অর্থাৎ আধার কার্ড থকাজনে লাভ কৰিব ৰেচন কার্ড, ৰেচন কার্ড থকাজনে লাভ কৰিব অরুণোদয়, আৰু অরুণোদয় থকাজনেহে পাব আয়ুষ্মান কার্ড লাভৰ সুবিধা। যি পৰিয়ালৰে ৰেচন কার্ড আছে তেওঁলোকে আধাৰ অলৰেডি ৰেচন কার্ডখন আধাৰৰ লগত সংযোজিত কৰি থৈ দিছে। আমি এইবাৰ অরুণোদয় 3.0 আঁচনিটো ৰেচন কার্ডৰ লগত আমি জড়িত কৰিব খুজিছো। ৰাজ্যত নতুনকৈ ঘোষণা কৰা 12,92,167 গৰাকী লোকৰ ৰেচন কার্ড তৈয়াৰ হলেহে আৰম্ভ হ'ব অৰুণোদয়ৰ আবেদন প্ৰক্ৰিয়া। অৰ্থাৎ নতুন বছৰৰ পহিলা মাহত হিতাধিকাৰীৰ একাউণ্টত ধন সোমাব পৰাকৈ সাজু হৈছে ৰাজ্য চৰকাৰ। ভিডিঅ' জাৰ্ণেলিষ্ট সঞ্জয়ৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ইফালে 26-ত কংগ্ৰেছৰ চৰকাৰ আহিলে অৰুণোদয় বন্ধ কৰি দিব। অৰুণোদয় আঁচনিৰ তৃতীয়টো পৰ্যায় শুভাৰম্ভণিৰ দিনাই 2026-ত অৰুণোদয় আঁচনি বন্ধ কৰাৰ হুংকাৰ দিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। অৰুণোদয়ৰ সলনি ন লক্ষ্মী আঁচনি অনাৰ ঘোষণা ভূপেন বৰাৰ। ন লক্ষ্মী আঁচনিৰ জৰিয়তে প্ৰতিগৰাকী মহিলাক প্ৰতি মাহৰ 9 তাৰিখে 3,000 দিয়া হ'ব বুলি মন্তব্য প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ। অৰুণোদয় কৰাৰ কাৰণে আমি বেয়া পোৱা নাই, কিন্তু অৰুণোদয় দি পেলাই আমাৰ ৰাজ্য নচলে। আমাৰ এতিয়া 12,600 চাকৰিৰ বিপৰীতে 32 লাখে এপ্লাই কৰিছে। সেই 32 লাখৰ 12,600 বাৰু চাকৰি পাব, বাকীখিনি কথা মুখ্যমন্ত্ৰীয়ে ভাবিছে নাই ভবা? আমি সেইখিনি কথা চিন্তা কৰি আছোঁ। আৰু আমাৰ চৰকাৰ যেতিয়া 2026 আহিব, আমি অৰুণোদয় বন্ধ কৰি আমি ন লক্ষ্মী আঁচনি প্ৰৱৰ্তন কৰিম। মুখ্যমন্ত্ৰীয়ে বাছি বাছি বিজেপি মেম্বাৰশ্বিপ ল'লেহে অৰুণোদয় দি আছে। এতিয়া বিজেপি মন্ত্ৰী MLAবিলাক মিটিঙলৈ গ'লে মানুহ নহয়, ফৰ্ম দি পেলাই ফৰ্ম দিম বুলি কৈ মিটিঙলৈ মানুহ গোটাবলগীয়া হৈছে। কিন্তু আমাৰ কংগ্ৰেছৰ নেতৃত্বত যেতিয়া বিৰোধী চৰকাৰ আহিব, আমাৰ যেতিয়া চৰকাৰ হ'ব, তেতিয়া আমি ন লক্ষ্মী প্ৰতিটো পৰিয়ালক জাত পাত ধৰ্ম ভাষা বিশ্লেষণ নকৰাকৈ প্ৰত্যেকগৰাকী পাবলগীয়া মহিলাক আমি 3,000 প্ৰতি মাহৰ 9 তাৰিখে ন লক্ষ্মী দিম। ইফালে 26-ত চৰকাৰ গঠনৰ সপোন দেখা ভূপেন বৰাক কটাক্ষ কৰি মন্ত্ৰী পীযুষ হাজৰিকাই কয় যে মই নাভাবোঁ কংগ্ৰেছৰ চৰকাৰ হ'ব। যদি তেওঁলোকৰ সপোনৰ চৰকাৰ হয় তেনেহ'লে অৰুণোদয় আঁচনি নিশ্চয় বন্ধ কৰিব, কিয়নো বেলেগ একোৱে তেওঁলোকে কৰিব নোৱাৰে। কংগ্ৰেছে মিছা প্ৰতিশ্ৰুতি দি চৰকাৰ গঠন কৰা হিমাচল, কৰ্ণাটক, তেলেংগানাৰ অৰ্থনৈতিক অৱস্থা পুতৌলগা। য'তেই মিছা প্ৰতিশ্ৰুতিৰে চৰকাৰ গঠন কৰিছে সেই ৰাজ্যৰ অৰ্থনীতি ধ্বংসৰ গৰাহত পৰিছে। গতিকে কংগ্ৰেছে সপোনত চৰকাৰ বনাব, আমি দিঠকত চৰকাৰ বনাম বুলি কয় পীযুষ হাজৰিকাই। বৰা ডাঙৰীয়া, প্ৰথম কথাটো হয় কংগ্ৰেছৰ যদি তেখেতলোকে সপোনৰ চৰকাৰখন যদি হয়, মই নাভাবোঁ কংগ্ৰেছৰ চৰকাৰ হ'ব। তেখেতলোকৰ সপোনৰ চৰকাৰখনতটো ডেফিনেটলি অৰুণোদয় বন্ধ কৰিব, বেলেগটো কৰিব নোৱাৰে। তেওঁলোকে প্ৰতিশ্ৰুতি দিছিল হিমাচলত, হিমাচলৰ অৰ্থনৈতিক অৱস্থা ধ্বংস হৈ গৈছে, কৰ্ণাটকৰো ছেইম অৱস্থা, তেলেংগানাৰো ছেইম অৱস্থা। গতিকে কংগ্ৰেছে য'ত প্ৰতিশ্ৰুতি দি মিছা প্ৰতিশ্ৰুতি দি চৰকাৰলৈকে আহিছে, তাত সেই ৰাজ্যৰ অৰ্থনীতি ধ্বংসৰ গৰাহত পৰিছে। গতিকে তেখেতলোকে সপোনত চৰকাৰ বনাব, আমি পুনৰ দিঠকত চৰকাৰ বনাম। আৰু এয়া আছিল আজিৰ ছুপাৰ প্ৰাইম। নমস্কাৰ। ভাই, এনেই নাম্বাৰ ওৱান কণ্ট্ৰেক্টৰ হৈছো নেকি? সৰু কালৰ পৰাই ব্যৱসায় কৰি আছো, সৰ্বোত্তম TMT। এইটো মাইথান ষ্টীল নহয়, সস্তা হয় বস। স্ট্ৰং মানে মাইথান ষ্টীল।